আধাৰ কাৰ্ডৰ আধৰুৱা কাহিনী, আধাৰ কাৰ্ডৰ নামত ধন সংগ্ৰহ। উল্লেখযোগ্য যে দক্ষিণ গৰুৱাজাৰত ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংযোগ কৰাৰ বাবদ ধন দাবী এজেণ্টৰ। হিতাধিকাৰী পৰিয়ালৰ প্ৰতিগৰাকী সদস্যৰ নামত 300 টকাকৈ ধন দাবী আৰু ধন নিদিলে কাৰ্ড বিকল বা নিষ্ক্ৰিয় কৰাৰ ধমক দিছে কণ্টেইনাৰ দোকানীয়ে। চৰকাৰী আঁচনিৰ 16 প্ৰকৃত হিতাধিকাৰীক প্ৰদানৰ লক্ষ্যৰে নিত্য নতুন নতুন সংশোধন কৰি আহিছে। খাদ্য আৰু অসামৰিক যোগান বিভাগেও প্ৰকৃত হিতাধিকাৰীক খাদ্য সামগ্ৰীৰ যোগানৰ বাবে ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংলগ্ন কৰাৰ নিৰ্দেশ জাৰি কৰিছে। এই নিৰ্দেশ মানি বহু সমবায় এজেণ্টে নিষ্ঠা আৰু সততাৰে ৰেচন কাৰ্ডত উল্লেখিত সদস্যৰ আধাৰ কাৰ্ড সংগ্ৰহ কৰি সংলগ্ন কৰাৰ ব্যৱস্থা কৰিছে, যদিও আন একাংশ সমবায়ৰ এজেণ্টে এই নিৰ্দেশনাৰ অচিলালৈ নিয়ম বহিৰ্ভূতভাৱে হিতাধিকাৰীৰ পৰা প্ৰতিখন আধাৰ কাৰ্ড সংলগ্নকৰণৰ বাবদ 300 টকাকৈ সংগ্ৰহ কৰি চৰকাৰৰ নিকা ভাৱমূৰ্তিক কালিমা সানিছে। ওদালগুৰি জিলাৰ ডিমাকুচি শেখাৰ সমবায় অন্তৰ্গত দক্ষিণ গৰুৱাজাৰত থকা সমবায়ৰ এজেণ্ট ৰাজেন্দ্ৰ দাসে প্ৰতিটো পৰিয়ালৰ প্ৰতিজন সদস্যৰ আধাৰ কাৰ্ডৰ ৰেচন কাৰ্ডৰ সৈতে সংলগ্ন কৰাৰ বাবদ বিগত প্ৰায় 2 মাহমানৰ পৰা 300 টকাকৈ দাবী কৰি অহাৰ অভিযোগ উত্থাপিত হৈছে। আধাৰ কাৰ্ড জেৰেক্স লৈয়ে আছে, তাৰপিছত আকৌ পইচা যদি আধাৰ কাৰ্ডটো লৈ নাহো তেনেহ'লে চাউল নিদিয়ে। আৰু মাইকী মানুহবিলাকেও কওঁ মানে ফিংগাৰ প্ৰিণ্টটো একবাৰহে লয় বেলেগ জেগাত, ইয়াতে 5 বাৰ কৰি লৈ থাকে। মতা মানুহ আহিলে চাউল নিদিয়া, মাইকী মানুহ আহিব লাগে, ৰন্ধা বঢ়া পেলাই থৈ কিনে ঘৰটো। হা, আৰু ইয়াতে আহিলে দি থাকে, কুকুৰৰ ব্যৱহাৰ কৰে। এই অঁ পইচা লৈছে মোৰ পৰা, 500 টকা লৈছে আৰু 1000 টকা দিব লাগে। ভিডিঅ' কৰিছিলোঁ পইচা লোৱাৰ টাইমত, মোৰ পৰা জবৰদস্তি মোবাইলটো লোক কাঢ়ি লৈ পেলাই ভিডিঅ'টো ডিলিট কৰিছে। মই ভিডিঅ' কৰিছিলোঁ পইচাটো লোৱাৰ কাৰণে। মই 4টা সময়ত সুধিছোঁ কোনটো ডিলাৰতো মানে পইচা লোৱা নাই। 380 গৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰী থকা দক্ষিণ গৰুৱাজাৰ হিতাধিকাৰী ৰাইজে সমবায় এজেণ্টৰ দোকানৰ সন্মুখত সমবেত হৈ এইদৰে প্ৰতিবাদ সাব্যস্ত কৰে। এই ঘটনা সন্দৰ্ভত ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংলগ্ন সম্পূৰ্ণ বিনামূলীয়া বুলি খাদ্য আৰু অসামৰিক যোগান বিভাগৰ কৰ্তৃশীল বিষয়াই হিতাধিকাৰী ৰাইজক জানিবলৈ দিয়াত ৰাইজে আজি সমবেত হৈ বিভিন্ন শ্লোগান দি প্ৰতিবাদ সাব্যস্ত কৰাৰ উপৰিও অনিয়মৰ আশ্ৰয় লোৱা সমবায় এজেণ্ট ৰাজেন্দ্ৰ দাসৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে সংবাদ মাধ্যমৰ জৰিয়তে চৰকাৰ তথা বিভাগৰ ওচৰত দাবী জনাইছে। ৰেচন কাৰ্ড আৰু হেৰি আধাৰ কাৰ্ড যে হেৰি লিংক কৰিম বুলি 1200 খুজিছে। আমি লগে লগে মই মালিকক কৈছোঁ, মালিকে পিছত দি থৈ গৈছে পইচাটো 1200 দিছোঁ। আমি 4জনৰ 300 কৰি মানে 1200 লৈছোঁ, 1200 লৈছে আৰু তেওঁ খুজোতে দিছে, আমি চাউলটো দিছে। পিছত মোৰ পৰা 1800 খুজিছে, মই 1000 টকা দিছোঁ। কিহৰ নামত লৈছে সেইটো? এইটো এই ৰেচন কাৰ্ডৰ নাম সোমোৱা নাই, লিংক কৰি দিব বোলে। লিংক কৰি দিয়া নামত আজি 1 মাহমান হৈছে। ব্যুৰো ৰিপৰ্ট, TNL News।